নমস্কার, মই ধ্ৰুৱজ্যোতি ফুকন, মিউজিক ডাইৰেক্টৰ, মিউজিক কম্পোজাৰ, মিউজিক প্ৰডিউচাৰ আৰু মিউজিক প্ৰগ্ৰামাৰ হিচাপে যোৱা 30 বছৰে বম্বেত মই কাম কৰি আছো। অহা ৰবিবাৰে সন্ধিয়া সংবিধানৰ জৰিয়তে অসমৰ ৰাইজৰ লগত মই দেখা কৰিম, লগ পাম। আৰু মই ভাবোঁ যে যুগৰ পৰিৱৰ্তনৰ লগে লগে টেকন'লজিৰ পৰিৱৰ্তন হয় আৰু অনেকবিলাক সামাজিক পৰিৱৰ্তনো হয়। আজি আৰু সেই যুগ নাই যে খালি ডক্টৰ বা ইঞ্জিনিয়াৰ হলেই বা উকিল হলেই যে এইকেইটাই যে অকল আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, উঠি অহা যুৱক যুৱতীৰ কাৰণে যে খালি এইকেইটাই যে কেৰিয়াৰ আছে তেনেকুৱা নহয়, আৰু অনেক ধৰণৰ কেৰিয়াৰ সৃষ্টি হৈছে আৰু সংগীতো তাৰ মাজত এটা কেৰিয়াৰ। গতিকে সেই সন্দৰ্ভত কোনোবা ছাত্ৰ ছাত্ৰী, উঠি অহা যুৱক যুৱতীয়ে যদি কাৰোবাৰ যদি কিবা প্ৰশ্ন আছে কেৰিয়াৰ সম্পৰ্কে জানিবৰ কাৰণে, মই মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা আৰু মোৰ যিমানখিনি জ্ঞান আছে সেইখিনি ফালৰ পৰা সকলোৱে প্ৰশ্নৰ উত্তৰ দিবলৈ মই সাজু থাকিম। ধন্যবাদ, নমস্কাৰ।